পোনপ্ৰথমতে পদক্ষেপ ছাত্ৰ সন্থাৰ যোৱাকালি এটা জৰুৰী কাৰ্যনিৰ্বাহক আয়োজন কৰা হৈছে আৰু এই কাৰ্যনিৰ্বাহকতে পদক্ষেপ ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি উৎপল শৰ্মা ডাঙৰীয়া, সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ হোমজল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া, লগতে সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্যসকলৰ তেওঁলোকৰ মতামত লৈ মোক এই গভীৰ ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক চাৰিমাৰ কাৰণে তেওঁলোকে এই অৰ্পণ কৰাৰ বাবে মই পোনপ্ৰথমতে সদৌসম ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি উৎপল শৰ্মা ডাঙৰীয়া, লগতে সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্য ডাঙৰ, লগতে অসমবাসী ৰাইজৰ আৰু আমাৰ কাৰ্বি আংলং, বিশেষকৈ কাৰ্বি পাহাৰৰ ৰাইজৰ তেওঁলোকৰ আশীৰ্বাদ আৰু তেওঁলোকৰ পৰামৰ্শ আৰু অভিভাৱকসকলৰ তেওঁলোকৰ শ্ৰদ্ধা আৰু তেওঁলোকৰ আশীৰ্বাদ বিচাৰি মই তেওঁলোকৰ আহ্বান জনাইছোঁ। আৰু তাৰ লগে লগে এতিয়া মই বিপুলে অভিমুখী হৈছোঁ। এই সময়তে আজি ইয়াত ডবকা আঞ্চলিক ছাত্ৰ সন্থাৰ, নীলবাগান আঞ্চলিক ছাত্ৰ সন্থাৰ, লগতে কিবা আছে সজাই জিলা ছাত্ৰ সন্থাৰ তেওঁলোকৰ উদ্যোগত আজি এই মৰম আৰু তেওঁলোকৰ এই জাপি দিয়াৰ কাৰণে মই বহুত আনন্দিত হৈছোঁ। আৰু আহিব লগা দিন অকল আমাৰ কাৰ্বি ভৈয়াম তেনেকৈ বুলি নহয়, আমাৰ সমগ্ৰ অসমত কিধৰণে আমি সদৌসম ছাত্ৰ সন্থাৰ শক্তিশালী কৰিব পাৰিম এইটো আমি দেখাই দিব লাগিব। আৰু অসমখনৰ বিভিন্ন সমস্যাবোৰ যিধৰণে অসমৰ ৰাইজে ভুক্তভোগী হৈছে, এইবোৰ সমস্যাবোৰ যাতে আমি সমাধান কৰিব পাৰিম, তাৰ দৰে আমি শক্তিশালী হ'ম, য'ত নেকি আমাৰ প্ৰয়োজন আছে এটাই যে অসমৰ ৰাইজে আমাক আশীৰ্বাদ কৰিব লাগিব আৰু তেওঁলোকৰ পৰামৰ্শ সদায় থাকিব। স্মাৰ্ট মিটাৰৰ বিষয়ে আপুনি কি ক'ব? স্মাৰ্ট মিটাৰৰ বিষয়ে পোনপ্ৰথমে ক'ব বিচাৰিছোঁ যে যিহেতু এটা প্ৰাইভেটাইজেশ্যন কৰি আছে অসম চৰকাৰে হওক বা কেন্দ্ৰীয় চৰকাৰে হওক, এটা বহুত জেগা আমি দেখা পাই আছোঁ আৰু আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আমি দেখা পাই আছোঁ যে স্মাৰ্ট মিটাৰ অহাৰ লগে লগে বহুত BPL ফেমিলিয়ে হওক বা দিন হাজিৰা কৰা মানুহেই হওক, তেওঁলোকে ভুক্তভোগী হৈ আছে। আৰু তেওঁলোকে এটা বস্তু দেখা পাইছে যে আগত যিটো স্মাৰ্ট মিটাৰ নহা আগতে যোনটো বিল আহে, এতিয়া স্মাৰ্ট মিটাৰ লগোৱাৰ পিছত যোনটো বিল আহে সেইটো হাহাকাৰ কৰিছে। আৰু এটা স্মাৰ্ট মিটাৰ নামত তেওঁলোকে এটা দাদাগিৰি টেক্স উঠাই আছে চৰকাৰে। গতিকে আমি আমাৰ আহ্বান যে অতি শীঘ্ৰে এই স্মাৰ্ট মিটাৰখন বাতিল হ'ব লাগে। আৰু অসম চৰকাৰে যিহেতু তেওঁলোকে প্ৰতিশ্ৰুতি দিছে যে অসমৰ প্ৰত্যেকটো ব্যক্তিক তেওঁলোকে এটা ডেভেলপমেণ্ট বা আঁচনি দি আছে, এই আঁচনিবোৰৰ লৈ যাতে খেতালি নেখেলে আৰু তেওঁলোকে ৰাজনীতি কৰে, অকল তেওঁলোকে উন্নয়ন কথা আৰু সমগ্ৰ অসমৰ প্ৰত্যেকটো পৰিয়ালৰ যাতে এই দালাল কি কয় দাদাগিৰি টেক্স দি তেওঁলোকে নিৰ্যাতন কৰে এইটো আমি কেতিয়াও যোগ্য নহয় বুলি নহয়। আৰু তেওঁলোকক প্ৰত্যাহ্বান জনাইছোঁ অতি সোনকালে এই স্মাৰ্ট মিটাৰখন বন্ধ হ'ব লাগে। এটা কথা চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰা হৈছে, যিসকল লোকে BJPত যোগদান নকৰে তেওঁলোকে অৰুণোদয় আঁচনি নাপায়, কি ক'ব আপুনি? এইটো কথা ক'ব বিচাৰিছোঁ যে 2014 আৰু এতিয়া বৰ্তমান ডিফু আমাৰ অসম চৰকাৰে হওক বা BJP চৰকাৰে হওক, দুটা ইঞ্জিন চলি আছে। তেওঁলোকে প্ৰথম নিৰ্বাচনতে তেওঁলোকে কৈছিলে যে জাতি ভেটি মাটি ৰক্ষা কৰিম বুলি, কিন্তু আজি দেখা পাইছোঁ যে তেওঁলোকে অকল ধৰ্ম নাম লৈ আৰু তেওঁলোকে অকল ধৰ্ম নাম লৈ ৰাজনীতি কৰি আছে। আৰু যিটো মন্তব্য তেওঁলোকে দিছে যে যিসকল ব্যক্তিয়ে BJPত যোগদান নকৰে তেওঁলোকে একো আঁচনি নাপায়, গতিকে তেওঁলোকে প্ৰতিশ্ৰুতি ক'ত হেৰাই গ'ল নেকি, এইটো প্ৰশ্ন মই সুধিব বিচাৰিছোঁ অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক। যিহেতু অসমৰ প্ৰত্যেকটো ব্যক্তিয়ে চৰকাৰ গঠন কৰা মূল দায়িত্ব আছে, আৰু আজি প্ৰতিনিধি পঠোৱাৰ পিছত সদনত তেওঁলোকে আৰু কি কয় অসমৰ জনগণক তেওঁলোকে এনেকৈ তেওঁলোকে মন্তব্য দিব বুলি আমি আশা নকৰোঁ। আৰু এইটো বহুত এটা বাৰ্তা গৈছে, গতিকে তেওঁলোকে এইটো যাতে ধৰ্ম নামত নলয়, এটা ৰাজনীতিৰ নামত নলয়, তাকে এটা পলিটিক্স এটা কৰিব নালাগে, গতিকে সমন্বয়ন আৰু ডেভেলপমেণ্ট কামটো কৰি যাব বুলি মই। আচ্ছা, যিহেতু অনলাইন ট্ৰেডিং প্ৰবঞ্চনা কৰিছিলে আৰু এই ক্ষেত্ৰত আপোনালোকে তদন্তটো কেনেদৰে হোৱা বিচাৰে? ঠিক তেনেধৰণে মই যোৱাকালি মই এই দায়িত্বটো অৰ্পণ কৰিছোঁ। আৰু তাৰ আগে আমাৰ সদৌসম ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি উৎপল শৰ্মা ডাঙৰীয়া এই কথাবোৰ দাঙি ধৰিছে। আৰু যিহেতু অনলাইন আজি আপোনালোকে দেখা পাব যে অনলাইনত বিশেষকৈ বেছি ট্ৰেডিং অনলাইন চলি আছে, য'ত নেকি বহুত মানুহে পইচা লগাই আছে আৰু হঠাৎ তেওঁলোকে সহজ লৈ তেওঁলোকে পইচাকেইটা তেওঁলোকে তাত লগাই দিয়ে। কিন্তু কিছুমানে ফ্ৰড, তেওঁলোকে দুই নম্বৰী কাম কৰি জনগণৰ মানে সাধাৰণ মানুহ তেওঁলোকে পইচাটো লুটি মেলি তেওঁলোকে আজি অসমৰ যোনটো অৱস্থা আপোনালোকে দেখা পাইছে যে বহুত জেগাত মানুহকেইটা তেনেকৈ পইচা লগাই থোৱা আছে, কিন্তু এই পইচাটো কাৰ হয়,
কেনেকৈ হয় ৰাজহুৱা আজিলৈকে কৰা নাই, এতিয়া অসম চৰকাৰে হওক বা প্ৰশাসনেও তেনেকৈ ৰাজহুৱা কৰা নাই। গতিকে মোৰ আহ্বান যে যাতে অসমৰ প্ৰত্যেকটো ব্যক্তিয়ে যাতে বিশ্বাসত নলয়, আকৌ সহজত নলৈকৈ তেনেকৈ ট্ৰেডিঙত কি কয় পইচা যাতে ইনভেষ্ট নকৰে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।